মন যায় তোমাৰ বুকুত থকা নীলবৰণীয়া সাগৰ খনিত সাঁতুৰি ফুৰিম এটি নীলবৰণীয়া মাছ হৈ। ওলাহে নধৰা হিয়াখনে নাচিব আৰু মই সাঁতুৰি নাদুৰি ফুৰিম গভীৰৰ পৰা গভীৰলৈ। মন যায় তোমাৰ দুচকু ঢাকি দিম এটি সপোন, বাস্তৱক গলাব পৰা এটি নিৰ্ভেজাল সপোন। মন যায় তোমাৰ সেউজীয়া স্পৰ্শত সেউজ কৰি তুলিম মোৰ হালধীয়া বুকু। মন যায় জীৱনৰ কলা বগা ছবিখন ৰঙীন কৰি তুলিম তোমাৰ ভালপোৱাৰ সাতোটি ৰঙেৰে। মন যায় জোনাক সৰা শৰত বোৱাই আনিম তোমাৰ আঙুলিৰ ফাকেৰে, ফুলিব শেৱালি তোমাৰ মোৰ বুকুত। মন যায় তিতিম তোমাৰ সতে বাৰিষাৰ প্ৰথম জাক বৰষুণত, বৰষুণৰ কণমানি টোপালবোৰে চুমা দিব তোমাৰ আৰু মোৰ শৰীৰত। মন যায় কবিতা কবিতা লগা নিৰ্জন দুপৰীয়া এটাত ৰচি যাওঁ তোমাৰ বুকুত মোৰ হৃদয়ৰ মালিতা। মন যায়, মন যায়, মন যায়।